এ তিনি বাজি পঞ্চাশ মিনিটত পেৰিছত লাভলীনা বৰগোহাঁই এ নৰৱেৰ বক্সাৰ সুনিভা হোচেল বিপক্ষে এৰ প্ৰথমখন খেলত অৱতীৰ্ণ হ'ব আৰু মই বৰ্তমান উপস্থিত আছো বৰপথাৰ দুবৰণি শিৱৰাম মন্দিৰত আৰু শিৱ মন্দিৰতে লাভলীনা হৈ পূজা অৰ্চনা ইতিমধ্যে আৰম্ভ হ'ব মই বৰ্তমান যাব বিচাৰিছো ভাৰতীয় জনতা যুৱ মৰ্চাৰ বিষয়ৰ ওচৰলৈ কি ক'বা আৰু কিছু সময়ৰ পিছতে যিহেতু বিয়লি খেল আছে এতিয়া পূজা অৰ্চনা আৰম্ভ হব কি ক'বা এই মুহূৰ্তত আচলতে আমি এৰ লাভলীনাৰ হৈ আজি বৰপথাৰ মণ্ডল যুৱ মৰ্চাৰ তৰফৰ আমি বৰ বৰপেটা দুবৰণি শিৱ মন্দিৰত এৰ শিৱৰ স্থলীত আমি তেওঁ খেলৰ হৈ আমি পূজা অৰ্চনা কৰিছো যাতে এ আজি যিহেতু পেৰিছ অলিম্পিকত তেওঁ বক্সিং ৰিঙত নামিব আৰু এই বক্সিং ৰিঙত নমাৰ আগে আগে তেওঁ যাতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো তেওঁ যাতে ভাল খেল প্ৰদৰ্শন কৰি আমাৰ অসম তথা ভাৰতবৰ্ষৰ বাবে গৌৰৱ কঢ়িয়াই আনিব পাৰিব আৰু আমি যথেষ্ট আশাবাদী লাভলীনাই এবাৰ ভাল ফল প্ৰদৰ্শন কৰিব আজি নৈৰ বিদ্যে তেওঁ ৰিঙত নামিব আৰু ইয়াৰ পৰৱৰ্তী সময়ত খেল যিহেতু আমাৰ পিছবেলা বিয়লি ভাগত আছে আমি সকলো লগ হৈ আমি বৰপথাৰৰ দুৰ্গাবাৰীত আমি চোৱাৰ ব্যৱস্থা কৰিছো আৰু এই মুহূৰ্তত আমি এটাই ক'ব বিচাৰিছোঁ যে সকলো অসমবাসী ৰাইজ তথা ভাৰত ভাৰতবাসী ৰাইজে এৰ অনতি পলমে এৰ পূজা অৰ্চনা আৰম্ভ কৰিব লাগে লাভলীনা হৈ গ' ফৰ গল লাভনী যিহেতু কালি অনুষ্ঠান আছিলে টকিঅ' নহয় দুবাৰকৈ অলিম্পিক খেলিবলৈ গৈছে আমাৰ জীয়ৰী আমাৰ মানে ভগ্নী গতিকে এ ইয়াতকৈ আৰু গৌৰৱৰ কথা একোৱেই নাই কিন্তু আমি আৰু আশাবাদী যথেষ্ট আমি যদি আশা কৰিমেই লাভনী যোৱাবাৰ ব্ৰঞ্জৰ পদক লাভ কৰিছে তাৰপিছত ৱৰ্ল্ড চেম্পিয়নশ্বিপত তেওঁ গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে আৰু এইবাৰ আহ আমি আমাৰ স্থানীয় বিধায়ক মহোদয়ে ইতিমধ্যে কালিৰ এৰ আমাৰ ৰাইজৰ আগত অৱগত কৰিছে যে আমি সকলোৱে কৈছো যে গ ফৰ গ'ল লাভলীনা আৰু এইবাৰ লাভলিনাই আমাৰ বাবে গ'ল লৈ আহিবই নিশ্চিতভাৱে এইবাৰ লাভিনাৰ বাবে গ'ল লৈ আহিব মই কেমেৰা অনুৰোধ কৰিছো যে এই শিৱ মন্দিৰ বিভাগতে কিছুমান পূজা অৰ্চনা আৰম্ভ হ'ব লাভলীনাৰ বাবে পূজা অৰ্চনা আৰম্ভ হ'ব যিহেতু বিয়লি ভাগত বিয়লি তিনিটা পঞ্চাছ পঞ্চাছ মিনিটত প্ৰথমখন খেলত অৱতীৰ্ণ হ'ব সেয়েহে যিসকল শুভাকাংক্ষী আছে যুৱক আছে তেওঁলোক সকলো ওলাই আহিছে কি ক'ব এই মুহূৰ্তত যিহেতু তিনি বজি পঞ্চাছ মিনিটত প্ৰথমখন খেল আছে লাভলীনাৰ কিমান উৎসাহ ৰৈ আছে এই মুহূৰ্তত হয় পোনপ্ৰথমে আমি আমাৰ ধনশিৰ জীয়ৰী লাভলীনালৈ আন্তৰিক শুভেচ্ছা আমি জ্ঞাপন কৰিছো আৰু আমি বৰপথাৰ মণ্ডল যুৱ মৰ্চাৰ তৰফৰ পৰা আমি ডুবুৰণিস্থিত শিৱ মন্দিৰত আমি পূজা অৰ্চনা আগবঢ়াইছোঁ যাতে তেওঁ আগৰ বাৰতকৈ এইবাৰ উন্নত প্ৰদৰ্শনেৰে যথেষ্ট ভাল প্ৰদৰ্শন কৰিব বুলি আমি সকলো আশাবাদী ধন্যবাদ নিশ্চিতভাৱে মই পুনৰবাৰ কেমেৰাচলত যে যিহেতু এই এৰ দুবৰণি শিৱ মন্দিৰত কিছু সময়ৰ পিছতে ইয়াত পূজা অৰ্চনা আৰম্ভ হব আৰু ইতিমধ্যে আহি পূজা অৰ্চনাৰ ব্যৱস্থা কৰিছে আৰু আশা কৰিছে যে মহাদেৱৰ আশীৰ্বাদত যাতে এইবাৰ বিগত বৰ্ষতকে সুন্দৰ প্ৰদৰ্শন আগবঢ়াব পাৰে যিহেতু এ পূজাই আহি উপস্থিত আছে এহ কি কব এ কিছু সময়ৰ পিছত লাভলীনা পূজা অৰ্চনা আৰম্ভ হব এ কিমান আশাবাদী আৰু মহাদেৱৰ আশীৰ্বাদে কেনেকে ধৰণৰ কাম কৰিব হয় নিশ্চয় আশীৰ্বাদ থাকিব আৰু লাভলীনা জিকি আহিব সেই আশা আমি পূজা অৰ্চনা আজি কৰিম আৰু নিশ্চয় আমি গম পাওঁ বা ভাবো আমাৰ আশা যি পাৰিম পূজা পাঠ কৰিম যাতে ভগৱানে তেওঁৰ আশীৰ্বাদ ৰাখক সেই আশাৰে আমি পূজা আৰম্ভ কৰিব লৈছো নিশ্চিতভাৱে মহাদেৱে আশীৰ্বাদ দিব লাভ নাই এইবাৰো যেন সুন্দৰ প্ৰদৰ্শন আগবঢ়াবলৈ সক্ষম হয় আৰু যিহেতু যথেষ্ট এতিয়া পূজা অৰ্চনা আৰম্ভ হৈছে আমি আশাবাদী তাই ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ আৰু ভালকৈ খেলিবৰ বাবে আমি দুবৰ্ণি মন্দিৰত পূজা অৰ্চনা কৰিছোঁ আশাবাদী আমি গ' ফৰ গ'ল্ড লাভলীনা শুভেচ্ছা জনাইছোঁ নিশ্চিতভাৱে গৌভ হৈ গ'ল লাভনাই মই দেখুৱাব কেমেৰা অনুৰোধ কৰিছো যে ইতিমধ্যে পূজা অৰ্চনা আৰম্ভ হৈছে আৰু ভাৰতীয় জনতা যুৱ মৰ্চাৰ লোকসকলে আহি ইয়াতে পূজা অৰ্চনা আৰম্ভ কৰিছে যিহেতু বিয়লি আমাৰ জীয়লি লাভনাৰ দ্বিতীয়বাৰে পলিচ অলিম্পিকত এ অৱতীৰ্ণ হ'ব আৰু সকলোৱে আশা কৰিছে যে এইবাৰ দুৰ্দন্ত প্ৰদৰ্শন আগবঢ়াবলৈ সক্ষম হ'ব লাভিনাই বিগত বৰ্ষত যিধৰণে টকিঅ' অলিম্পিকত তেওঁ ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হৈছিল কিন্তু এইবাৰ যাতে লাভিনাই সোণৰ পদক আজৰি আনিব পাৰে তাৰ বাবে সকলোৱে পূজা অৰ্চনা কৰিছে নিশ্চয় দ্বিতীয়বাৰে যি অলিম্পিকত খেলুৱৈ সুযোগ কৰিছে ইয়াক ডাঙৰ এইবাৰ সোণৰ পদকেৰে বিজয়ী হোৱাৰ বাবে যদি ক'ৰবাত খুটি নাতি আছে প্ৰভু ভগৱন্তই মহাদেৱে তেখেতক ৰক্ষা কৰক আৰু সাহস দিয়ক শক্তি দিয়ক যাতে তেখেতে ভাৰতবৰ্ষক সোণৰ পদকেৰে জয় কৰাব পাৰে তাকে আমি আশাবাদী নিষ্ঠ ভগৱন্তই যাতে আশীৰ্বাদ দিয়ে তেওঁ যে মনোকামনা পূৰ্বে যে সুন্দৰ আজি মনোকামনা আছিলে লাভ নাই পুনৰ সেয়ে ইতিমধ্যে পূজা বৰ্চ আৰম্ভ হৈছে

নিশ্চিতভাৱে এই পূজা অৰ্চনা চলি আছে আৰু সকলোৱে আশা কৰিছে যে লাভ নাই এইবাৰ বিগত বৰ্ষৰ দৰে এইবাৰ সুন্দৰ প্ৰদৰ্শন আগবঢ়াবলৈ সক্ষম হব আৰু আহ যিহেতু তিনি বাজি পঞ্চাছ মিনিটত প্ৰথমখন খেল অৱতীৰ্ণ হব নৰৱেৰ এ শনিভাৰ হচেতৰ বিৰুদ্ধে আৰু সেয়েহে সকলোৱে আশা কৰিছে যে এইবাৰ পুনৰবাৰ জিলিকি উঠিবলৈ সক্ষম হব যিহেতু গোফ গ্লৰি ঠাইত এইবাৰ গো ফৰ গল লোৱাৰ আশা কৰিছে সকলোৱে সকলোৱে আশা কৰিছে যে এৰ লাভ নীবাৰ সুন্দৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হব আৰু যি তিনি বাজি পঞ্চাশ মিনিটত যিখন প্ৰথম খেল আছে প্ৰথম খেলখন দুৰ্দণ্ড প্ৰদৰ্শন আগবঢ়ায় পুনৰবাৰ গামোচা মানুহ বিশ্ব দৰবাৰ জিকালৈ সক্ষম হব বুলি সকলোৱে আশা কৰিছে আৰু সকলোৱে এই যে পূজা অৰ্চনাত ব্যস্ত হৈ পৰিছে আৰু সকলোৱে আশ এটাই বিচাৰিছে যে এইবাৰ সুন্দৰ প্ৰদৰ্শন আগবঢ়াবলৈ সক্ষম হব আৰু যি সোণৰ আশা সেই সোণৰ আশা যাতে এইবাৰ পেৰিছ অলিম্পিকত লাভ নাই সফল কৰিবলৈ সম্ভৱ হয় আৰু যাতে সোণ লৈ ভাৰতলৈ ঘূৰি আহে সেয়াই সকলোৱে আশা কৰিছে